এক দেশ এক নির্বাচন এক দেশ এক নির্বাচন এই নীতি কার্যকরী করিবলৈ এতিয়া উঠি পৰি লাগিছে ব্যাপক তৎপরতা অবলম্বন কৰিছে এনডিএ চৰকাৰে আৰু যাৰ বাবে অহা 18 ছেপ্টেম্বৰৰ পৰা 22 ছেপ্টেম্বৰলৈ 5 দিনীয়াকৈ সংসদৰ বিশেষ অধিবেশনৰ আয়োজন কৰা হৈছে আৰু এই অধিবেশনতেই এই বিধেয়ক বলবৎ কৰি একে কুবে গৃহীত কৰাৰ বাবে কুচ কাৱাজ ইতিমধ্যে আৰম্ভ কৰিছে মোদী চৰকাৰে আৰু যাৰ বাবে প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত গঠন কৰা হৈছে শক্তিশালী কমিটি তিনিখনকৈ শক্তিশালী কমিটি গঠন কৰা হৈছে এই বিধেয়ক গৃহীত কৰাৰ বাবে এনেকুৱা ধৰণৰ শক্তিশালী কমিটি গঠন কৰি ইতিমধ্যে আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ মোদী নেতৃত্বাধীন এনডিএ চৰকাৰ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো আৰু আপোনালোকক জনাব বিচাৰিছো যে এই ধৰণৰ যি তৎপৰতা মোদী চৰকাৰে গ্ৰহণ কৰিছে দেশত এক দেশ এক নিৰ্বাচন নীতি বলবৎ কৰিবলৈ আৰু এই তৎপৰতাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ জটিলতাৰ সন্মুখীন হ'ব পাৰে মোদী চৰকাৰ এই ধৰণৰ তৎপৰতাৰ কেনেকুৱা ধৰণৰ সমালোচনাৰ সৃষ্টি হৈছে কেনেকুৱা ধৰণৰ বাকযুদ্ধৰ সৃষ্টি হৈছে সেইখিনি খবৰ এই মুহূৰ্তত মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছো লগতে এই বিধেয়ক আইনত পৰিণত কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লোকসভা আৰু ৰাজ্যসভাত এনডিএ চৰকাৰ সেয়াও এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যি ধৰণৰ তৎপৰতা এই মুহূৰ্তত গ্ৰহণ কৰা হৈছে এক দেশ এক নিৰ্বাচন নীতি দেশত বলবৎ কৰিবলৈ এই তৎপৰতালৈ চাই ক'ব পৰা যায় যে লোকসভা নিৰ্বাচনৰ পূৰ্বে হ'বলগীয়া পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন আনহাতে লোকসভা নিৰ্বাচনৰ ঠিক পিছতে হ'বলগীয়া আন কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচন আগুৱাই অনা হ'ব পাৰে হয় এই তৎপৰতালৈ চাই এই মুহূৰ্তত ক'ব পাৰি যে সন্মুখত আছে পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন অৰ্থাৎ 2024 লোকসভা নিৰ্বাচনৰ পূৰ্বে এই পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সেয়েহে এই পাঁচোখন ৰাজ্যৰ নিৰ্বাচন হয়তো লোকসভা নিৰ্বাচনলৈ পিছুৱাই লৈ যাব পাৰে আৰু ঠিক তেনেদৰে লোকসভা নিৰ্বাচনৰ পিছতে হ'বলগীয়া আন একাংশ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আগুৱাই আনিব পাৰে ইয়াৰ ইংগিত ইতিমধ্যে প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰৰ এগৰাকী অন্যতম গুৰুত্বপূৰ্ণ মন্ত্ৰী অনুৰাগ ঠাকুৰে অৱশ্যে অনুৰাগ ঠাকুৰে কয় যে এই ক্ষেত্ৰত সংশ্লিষ্ট ৰাজ্যসমূহে আহ্বান জনাব লাগিব নিৰ্বাচন আগুৱাই অনাটো বা নিৰ্বাচন পিছুৱাই দিয়া বিষয়টোত লগতে অনুৰাগ ঠাকুৰে কৈছে যে যদি এই নীতি প্ৰযোজ্য হয় এই নীতি কাৰ্যকৰী হয় সমগ্ৰ দেশত তেতিয়াহ'লে নিৰ্বাচনৰ নামত যি ব্যয় হয় যি বিশাল ব্যয় হয় সেই ব্যয় সংকোচন কৰিব পৰা যাব সেই ব্যয় হ্ৰাস কৰাৰ লগতে সময়ো যথেষ্টখিনি ৰাহি হ'ব সময় যথেষ্টখিনি হ্ৰাস পাব নিৰ্বাচনৰ নামত অযথা সময় কেতিয়াও খৰচ নহ'ব আৰু তাৰ লগতে একেলগে সমগ্ৰ দেশত অধিসূচনা যদি জাৰি হয় নিৰ্বাচনী অধিসূচনা জাৰি হ'লে উন্নয়নমূলক কাম কাজসমূহো স্থবিৰ হৈ নপৰে বুলি দাবী কৰিছে উল্লেখ কৰিছে অনুৰাগ ঠাকুৰে আৰু ইফালে কেন্দ্ৰীয় চৰকাৰৰ এই তৎপৰতাৰ তীব্ৰ বিৰোধিতা কৰিছে ৰাহুল গান্ধীয়ে আৰু এই নৰেন্দ্ৰ মোদী চৰকাৰৰ এক দেশ এক নীতিৰ তীব্ৰ বিৰোধিতা কৰিছে ৰাহুল গান্ধীয়ে এই কুচকাৱাজ মোদী চৰকাৰৰ এই কুচকাৱাজৰ তীব্ৰ বিৰোধিতা কৰিছে বিৰোধী দলসমূহে তীব্ৰ কটাক্ষ কৰিছে লগতে ৰাহুল গান্ধী কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে তীব্ৰ কটাক্ষ কৰিছে ইয়াৰ তীব্ৰ বিৰোধিতা কৰি ৰাহুল গান্ধীয়ে কৈছে যে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা কাৰ্যকৰী কৰিবলৈ লোৱাটো দেশৰ যুক্তৰাষ্ট্ৰীয় গঠনৰ ওপৰত প্ৰচণ্ড আক্ৰমণ প্ৰচণ্ড আঘাত বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে কয় যে ইণ্ডিয়া অৰ্থাৎ ভাৰত হৈছে ৰাজ্যসমূহৰ সমষ্টি মোদী চৰকাৰে যদি একেলগে নিৰ্বাচন অনুষ্ঠিত কৰে যি পৰিকল্পনা কৰিছে যদি সেয়া হয় তেতিয়াহ'লে ভাৰত যুক্তৰাষ্ট্ৰীয় যি গঠন আৰু ৰাজ্যসমূহৰ ওপৰত প্ৰচণ্ড আঘাত হ'ব বুলি উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে উল্লেখযোগ্য যে ৰামনাথ কোবিন্দৰ নেতৃত্বত যি শক্তিশালী কমিটি গঠন কৰা হৈছে তিনিখনকৈ কমিটি গঠন কৰা হৈছে আৰু এই কমিটিখনতে অন্তৰ্ভুক্ত কৰা হৈছিল কংগ্ৰেছ সাংসদ তথা লোকসভাৰ দলীয় নেতা অধীৰ ৰঞ্জন চৌধুৰী কিন্তু তাৎপৰ্য কথাটো হ'ল যে অধীৰ ৰঞ্জন চৌধুৰীয়ে ইতিমধ্যে এই প্ৰস্তাৱ নাকচ কৰিছে আৰু এই কমিটিত নথকাৰ কথা ইতিমধ্যে স্পষ্টকৈ জনাইছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক এই কমিটিত আন কেইবাগৰাকীও আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আছে এই কমিটিত বিজেপিৰ সৈতে তাল মিলাই চলি থকা প্ৰাক্তন কংগ্ৰেছ নেতা গোলাম নবী আজাদ আছে লগতে আছে এন কে সিং সুভাষ চি কাশ্যপ হৰিশ ছালভে আৰু সঞ্জয় কোঠাৰী কিন্তু এই কমিটিত নাথাকো বুলি ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ স্পষ্টকৈ জনাইছে কংগ্ৰেছ সাংসদ অধীৰ ৰঞ্জন চৌধুৰীয়ে
আনহাতে রাহুল গান্ধীয়ে সমালোচনা করার সমান্তরালক দিল্লির মুখ্যমন্ত্রী তথা আপর মুরব্বী অরবিন্দ কেজরিওয়ালেও এই ব্যবস্থাটোর তীব্র বিরোধিতা করেছে, তীব্র সমালোচনা করেছে। অরবিন্দ কেজরিওয়ালে প্রতিক্রিয়া প্রকাশ করে কৈছে যে বিরোধী দলসমূহৰ অস্তিত্ব নাথাকিব দেশত যদিহে এই নীতি কার্যকরী করা হয়। আর রাহুল গান্ধীর সমান্তরালক মোদী সরকারের এই নীতিক এই পদক্ষেপক তীব্র সমালোচনা করেছে দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালেও। অরবিন্দ কেজরিওয়ালে এই নীতির এই পদক্ষেপর তীব্র সমালোচনা করে কয় যে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা, এক দেশ এক নিৰ্বাচন ব্যৱস্থা সমগ্র দেশৰ বাবে এক অপ্রয়োজনীয় ব্যৱস্থা। আৰু এই এক দেশ এক নিৰ্বাচনৰ পৰিৱৰ্তে মোদীক অরবিন্দ কেজরিওয়ালে আহ্বান জনাইছে যে সমগ্র দেশজুৰি এক দেশ এক শিক্ষা নীতিহে প্রয়োগ কৰক, এক শিক্ষা নীতিহে কার্যকরী কৰক। অর্থাৎ এক দেশ এক শিক্ষা নীতি সমগ্র দেশত কার্যকরী কৰিবলৈ আহ্বান জনাইছে নরেন্দ্র মোদীক দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে। আর যি এক দেশ এক নির্বাচন নীতি এয়া সমগ্র দেশৰ বাবে এক অপ্রয়োজনীয় ব্যৱস্থা বুলি দাবি কৰে অরবিন্দ কেজরিওয়ালে। উল্লেখযোগ্য যে যি পাঁচদিনীয়াকৈ বিশেষ সংসদৰ অধিবেশনৰ আহ্বান কৰা হৈছে, এই অধিবেশনত যদিহে এই নীতি বা এই বিধেয়ক আইনত গৃহীত কৰাৰ ক্ষেত্ৰত সফল হয় মোদী চৰকাৰ, তেতিয়াহ'লে কেনেকুৱা ধৰণৰ হ'ব ইয়াৰ প্ৰভাৱ, এই মুহূৰ্তত সৰ্বত্ৰ চৰ্চিত হৈছে এই বিষয়। বিশেষকৈ ৰাজনৈতিক মহল গৰম হৈ আছে এই প্ৰসংগক কেন্দ্ৰ কৰি। যদিহে মোদী চৰকাৰ সফল হয় এনেকুৱা ধৰণৰ এটা পদক্ষেপ বা এই বিধেয়ক গৃহীত কৰাত যদি সফল হয়, তেতিয়াহ'লে দেশৰ ৰাষ্ট্ৰপ্ৰধান বৰ্তমানৰ চীন আৰু ৰাছিয়াৰ দৰে দীৰ্ঘকাললৈ এজনেই হৈ থাকিব। সমান্তৰালকৈ শাসনাধিষ্ঠ দলো হ'ব দেশৰ এটাই, কিয়নো মোদী চৰকাৰে গ্ৰহণ কৰা এই পৰিকল্পনাৰ আধাৰত দেশৰ সৰু সুৰা আৰু আঞ্চলিক দলসমূহ এক প্ৰকাৰ নোহোৱা হৈ পৰিব। ধন জন সকলো দিশৰ পৰা বিজেপিৰ যি শক্তি আছে সেই শক্তিৰ ওচৰত সকলো দিশৰ পৰা নিষেধ হৈ পৰিব দেশৰ প্ৰায় সকলো সৰু সুৰা ৰাজনৈতিক দলসমূহ। সেই আশংকা এই মুহূৰ্তত বিৰোধী দলসমূহে প্ৰকাশ কৰিছে। নৰেন্দ্ৰ মোদী চৰকাৰে দেশৰ ক্ষমতা কুক্ষিগত কৰি ৰখাৰ বাবে যি এই পদক্ষেপ লোৱা হৈছে, এই পদক্ষেপৰ বিৰুদ্ধে এতিয়া এনেদৰে সৰব হৈ পৰিছে দেশৰ সৰু বৰ সকলো বিৰোধী দল। কিয়নো এক দেশ এক নির্বাচন প্রক্রিয়া বলবৎ করবলে হলে দেশের সংবিধানের ব্যাপক সাল সলনি করব লাগিব। আর এই নীতি বলবৎ করার ক্ষেত্র কেনেকা ধরনের জটিলতা থাকিব পাৰে বা কেনেকা ধরনের জটিলতা আহিব পাৰে এই ক্ষেত্রে মানে আপনার চমুকই জানাবলৈ এই মুহূর্তে চেষ্টা করম। কারণ যদি চা হয় লোকসভাত এই বিধেয়ক যদি গৃহীত করবলিয়া হয় তেতিয়াহলে 543 জন সদস্য দুই তৃতীয়াংশ অর্থাৎ 67% সমর্থনের প্রয়োজন হব NDA সরকারক। যদি চোৱা হয় বৰ্তমান লোকসভাত NDAৰ সাংসদৰ সংখ্যা হ'ল 333 জন, অৰ্থাৎ 61% ভোট আছে NDAৰ পক্ষত লোকসভাত। আনহাতে প্ৰয়োজনীয় বাকী সমৰ্থন লোকসভাত আদায় কৰিবলৈ হয়তো বিজেপিৰ বিশেষ এটা অসুবিধা নহ'ব। অৱশ্যে ৰাজ্যসভাত মাত্ৰ 38% আসন থকা NDAৰ পক্ষে এই বিধেয়ক গৃহীত কৰাটো বিশেষ সহজ কাম নহ'ব বুলি ইতিমধ্যে চৰ্চিত হৈছে। পিছে ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু শেহতীয়াকৈ দিল্লী আমোলা বিধেয়ককে ধৰি বিৰোধী ৰাজনৈতিক দলে বিৰোধিতা কৰা বহু ক্ষেত্ৰত শাসনাধিষ্ঠিত NDAক যিদৰে বিজু জনতা দল, YSR কংগ্ৰেছ, তেলেগু দেশম পাৰ্টি, ভাৰত ৰাষ্ট্ৰ সমিতি, বহুজন সমাজ পাৰ্টিয়ে সমৰ্থন প্ৰদান কৰি আহিছে, গতিকে এই বিধেয়কৰ ক্ষেত্ৰতো সেই দলসমূহে যে সমৰ্থন নকৰিব সেই কথাত কিন্তু নুই কৰিব নোৱাৰি। এই দলসমূহে এই ক্ষেত্ৰত NDAক সমৰ্থন কৰাৰ নিশ্চিতভাৱে কিছু অৱকাশ আছে। আৰু প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে দীৰ্ঘদিন আগৰে পৰা নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিয়ে প্ৰচাৰ চলাই অহা এক দেশ এক নিৰ্বাচন নীতিৰ প্ৰতি BRS, YSRCP লগতে AIDMK, বিজু জনতা দল আৰু জনতা দল ইউনাইটেডে সমৰ্থন জনাই আহিছিল। আৰু তদুপৰি যদি চোৱা হয় তেলেগু দেশম পাৰ্টীয়ে 2018 চনতেই এক দেশ এক নিৰ্বাচন নীতি এটা কাৰ্যকৰী ধাৰণা বুলি মন্তব্য কৰি আহিছিল। গতিকে এতিয়া প্ৰশ্ন হৈছে যে দুয়োখন সদনত গৃহীত হোৱাৰ পাছত দেশৰ অৰ্ধেক ৰাজ্যই এই সিদ্ধান্তত সন্মতি জনাব লাগিব। আন এটা বিশেষ ক্ৰাইটেৰিয়া আছে, এই বিধেয়কখন আইনত পৰিণত হোৱাৰ ক্ষেত্ৰত দেশৰ অধিকাংশ ৰাজ্যই সমৰ্থন আগবঢ়াব লাগিব এই নীতিত। যদি এই অংকটো চোৱা হয়, এই সমীকৰণটো চোৱা হয়, তেতিয়াহ'লে দেশৰ 14খন ৰাজ্যই সন্মতি প্ৰদান কৰিলেহে এই বিধেয়কখন আইনত পৰিণত হ'ব।
অর্থাৎ দেশের মুঠ রাজ্যের 14খনে যদি সন্মতি প্রদান করে তেতিয়াহলে ই আইনত পরিণত হব। আর যদিহে চা হয় বর্তমান দেশত 10খন রাজ্যত বিজেপির সরকার আছে আর আনহাতে 6খন রাজ্যত বিজেপি জোটর সরকার আছে, গতি সেই দিকের পর অনায়াসে আইনত পরিণত হওয়ার পথ প্রশস্ত হয়ে থাকিব। সম্প্রতি আমি জানাইছো এক দেশ এক নির্বাচন নীতি গ্রহণ করার ক্ষেত্র কিছু বেমেজালিও সৃষ্টি হব পারে, কেনেকা ধরনের বেমেজালি বা কেনেকা ধরনের জটিলতা আহিব পারে কিছু যদি আমি উভতি চাও, কিছু অতীতলৈ যদি আমি উভতি চাও, জওয়াহরলাল নেহরু নেতৃত্বর সেই সময়সালে যদি আমি উভতি যাও তেতিয়াহলে সেই ছবিখনও স্পষ্ট হয়ে পড়ব। সেই কিছু তথ্য এই মুহূর্তে মই আপনাদের দিবলৈ চেষ্টা করি। এক দেশ এক নির্বাচন নীতি গ্রহণের ক্ষেত্র কি জটিলতা আহিব পারে মই আপনাদের চমুকে কও। ধরা হোক সমগ্র লোকসভা আর বিধানসভা নির্বাচন একেলগে সম্পন্ন হয়ে গেল, যদি একেলগে সম্পন্ন হয়ে যাওয়ার পিছত কোনো এখন রাজ্যের সরকার পতন হয় বা সরকার ভঙ্গ হয় তেতিয়াহলে রাষ্ট্রপতির শাসন সেই রাজ্যখনত কিমান দিনলৈ চলিব আর তার মাজতে এই সরকার ভঙ্গ হওয়া রাজ্যখনত পুনৰ নির্বাচন অনুষ্ঠিত করব পৰা যাব নে না যায় এয়ার প্রশ্নরও একটা সঠিক উত্তর এতিয়াও পোৱা হোৱা নাই। আর মাজতে এই সংশ্লিষ্ট রাজ্যখনত নির্বাচন অনুষ্ঠিত করব পৰা যাব নে না যাব, কারণ রাষ্ট্রপতির শাসন চলি থাকার মাজত কেতিয়া নির্বাচন অনুষ্ঠিত করব নে বছর বছর ধরে পুনের সমগ্র দেশতে নির্বাচন অনুষ্ঠিত হওয়ালে অপেক্ষা করব লাগবে সরকার ভঙ্গ হওয়া সেই সংশ্লিষ্ট রাজ্যখনে, তারও কোনো স্পষ্টভাবে কোনো তথ্য এই মুহূর্তে জানিব পৰা হোৱা নাই। যদি আমি উভতি চাও 1951 চনত দেশত একেলগে নির্বাচন অনুষ্ঠিত হয়েছিল লোকসভা নির্বাচন আর বিধানসভা নির্বাচন, আর তারবাবে 1951 চনের 25 অক্টোবরের পর 1952 চনের 21 ফেব্রুয়ারিল সর্বমুঠ 100 দিনের প্রায় 4 মাহর ওসরা ওসরি সময়ের প্রয়োজন হয়েছিল সমগ্র দেশ জুড়ে একেলগে নির্বাচন অনুষ্ঠিত করবলে 1951 চনত। মানে পুনর্বার জানাইছো 1951 চনত লোকসভা নির্বাচন আর বিধানসভা নির্বাচন দেশত একেলগে অনুষ্ঠিত হয়েছিল, আর যার বাবে 1951 চনের অক্টোবর মাহর পর 1952 চনের ফেব্রুয়ারি মাহলৈ নির্বাচন অনুষ্ঠিত হয়েছিল। আর পরবর্তী সময়ত 1957 চন 1962 চন আর 1967 চনত লোকসভা আর দেশের 67% বিধানসভা নির্বাচন একেলগে অনুষ্ঠিত হয়েছিল। জওয়াহরলাল নেহরুয়ে 1959 চনত কেরালার বিধানসভা ভঙ্গ করার পাছত এই প্রথা নোহা হয়ে পড়ল আর 1972 চনের এই ব্যবস্থা সম্পূর্ণরূপে বন্ধ হয়ে পড়েছে সমগ্র দেশজুড়ে। অবশ্যে এতিয়াও লোকসভা নির্বাচনের সঙ্গে অন্ধ্রপ্রদেশ, অরুণাচল প্রদেশ, উড়িষ্যা আর সিকিম বিধানসভা নির্বাচন একেলগে অনুষ্ঠিত হয়, কিন্তু মোদী সরকারে একেকুবে এই বিধেয়কখন এতিয়া গৃহীত করার বাবে যে ধরনের পরিকল্পনা গ্রহণ করেছে, শক্তিশালী কমিটি গঠন করেছে প্রাক্তন রাষ্ট্রপতি রামনাথ কোবিন্দর নেতৃত্বত, গতি তেনেস্থলত কিমান সফল হব এই প্রত্যাহ্বান লোকসভা আর রাজ্যসভাত ভোটের অঙ্ক কেনেদরে পার করব মোদী সরকারে সেয়া লক্ষণীয় হব। আর যদিহে একেলগে নির্বাচন অনুষ্ঠিত হয় বিরোধী দলসমূহে যে আশঙ্কা করেছে যে দেশত একেটাই থাকিব শাসনাধিষ্ঠিত দল, এগারী রাষ্ট্রপ্রধানে দীর্ঘ সময়ভাবে দেশ শাসন করব ইত্যাদি ইত্যাদি বিভিন্ন ধরনের চর্চা চলি আছে, রাজনৈতিক দলসমূহ ফরুবর যুদ্ধ বিরোধী দল আছে সেই দলসমূহের অস্তিত্ব একবারে দেশের রাজনীতিত নোহা হয়ে যাব নেকি ইত্যাদি ইত্যাদি বিভিন্ন চর্চা এটা তুঙ্গত উঠিছে দেশের রাজনীতিত। এটা লক্ষণীয় হব অহা 18 সেপ্টেম্বরের 22 সেপ্টেম্বর অনুষ্ঠিত হওয়া অনুষ্ঠিত হবলগিয়া লোকসভার এই বিশেষ অধিবেশনত কেনেকা ধরনের একটা সিদ্ধান্ত সন্মুখলে আহে এই নীতির ক্ষেত্রত সেয়া নিশ্চয়ক লক্ষণীয় হব দেশের রাজনীতির বাবে।